Hello students, আমি ডিসকাস কৰি আছিলো চেপ্টাৰ নাম্বাৰ 2 বায়োলজিক্যাল ক্লাসিফিকেশন। আমি বায়োলজিক্যাল ক্লাসিফিকেশনৰ RHY টেকাৰ 5 কিংডম ক্লাসিফিকেশন আমি অলৰেডি ডিসকাস কৰিলো। ঠিক আছে, আজি আমাৰ সেকেন্ড চেপ্টাৰ বায়োলজিক্যাল ক্লাসিফিকেশনৰ লাষ্ট টপিক কেইটা আমি আজি ডিসকাস কৰিম। ঠিক আছে, সো আজি ফাৰ্স্ট ডিসকাস কৰিম আমি ভাইৰাছ। So virus কি হয়? Viruses are very small and non-cytoplasmic particle-like bodies. Virus বিলাক কি হয়? Microscopic হয়, very small হয়, আৰু কি হয় তাতি non-cytoplasmic particle-like bodies. তাহাঁতৰ কি নাথাকে? Cytoplasm. Even তাহাঁতৰ cytoplasmৰ লগত কি নাথাকে? তোমাৰ cell organelles বিলাকো নাথাকে। ঠিক আছে, so viruses বিলাক কি হয়? Non-cytoplasmic হয়। ঠিক আছে, viruses are obligate intracellular parasite. They exhibit their dependence upon living cells for their existence and multiplication. Virus বিলাকক কি বুলি কোৱা হয়? Obligate intracellular parasites বুলি কোৱা হয়। Obligate intracellular parasites বুলি কোৱা হয় without host cells কি হৈ থাকে তাহাঁতি তাহাঁতৰ নিজৰ এটা existence নাই without host cell। ঠিক আছে, without host cells তাহাঁতি host cellsৰ অবিহনে কি হৈ থাকে তাহাঁতি এটা non living particles বা non living হৈ থাকে তাহাঁতি। সো কি হয় তাহাঁতক অব্লিগেট ইন্ট্ৰাচেলুলাৰ পেৰাসাইটছ বুলি কোৱা হয়। কিয় কোৱা হয়? কাৰণ তাহাঁতি উইদিন হোষ্ট চেলছৰ ভিতৰতহে বা চেলছৰ এটা হোষ্ট চেলছৰ ভিতৰতে কি কৰিব পাৰে? তাহাঁতি গ্ৰ' হ'ব পাৰে বা তাহাঁতি নিজৰ নাম্বাৰটো ইনক্ৰিজ কৰিব পাৰে। উইদাউট দ্য হোষ্ট চেলছ তাহাঁতি একো কৰিব নোৱাৰে। তাহাঁতি কি হৈ থাকে? নন লিভিংছ হৈ থাকে। ঠিক আছে, উইদাউট হোষ্ট চেলছ। ভাইৰাছ কণ্টেইনছ অনলি ওৱান টাইপ অফ নিউক্লিক এচিডছ, আইদাৰ DNA অৰ RNA বাট নেভাৰ বোথ। ভাইৰাছবিলাক কি হয়? ভাইৰাছত অনলি ওৱান টাইপ অফ নিউক্লিক এচিড থাকিব, অনলি ওৱান টাইপ অফ জেনেটিক মেটেৰিয়েল থাকে, আইদাৰ DNA অৰ RNA। কিন্তু দুইটা একেলগে ভাইৰাছত নাথাকে। দ্য ষ্ট্ৰাকচাৰেল ইউনিট অফ ভাইৰাছ পাৰ্টিকেল ইজ কল্ড ভাইৰিয়ন। ঠিক আছে, আমাৰ যেনেকৈ ষ্ট্ৰাকচাৰেল এণ্ড ফাংচনেল ইউনিট কি হয়? চেলছ হয়, তেনেকৈ ভাইৰাছবিলাকৰ ষ্ট্ৰাকচাৰেল ইউনিট কি হয়? ভাইৰিয়ন পাৰ্টিকলছ হয়। ঠিক আছে, ভাইৰাছ ডু নট মাল্টিপ্লাই বাই বাইনেৰী ফিজনছ। ভাইৰাছবিলাকে কি কৰিব নোৱাৰে? বাইনেৰী ফিজনছৰ দ্বাৰা ৰিপ্ৰডাকশ্যন কৰিব নোৱাৰে। They can be crystallized like chemicals. তাহাঁতৰ আকৃতিটো কি হয়? ক্ৰিষ্টেল আকৃতিৰ হয়, কেমিকেলছ বিলাকৰ নিচিনা। ঠিক আছে, যিহেতু তাহাঁতৰ লিভিং চেলছ নাই আৰু তাহাঁতৰ কি হয়? বডিটো ক্ৰিষ্টেল ফৰ্মৰ হয়। ঠিক আছে, ভাইৰাছ কল ইণ্টাৰমিডিয়েট বিটুইন লিভিং এণ্ড নন লিভিং। ভাইৰাছক কি বুলি কোৱা হয়? লিভিং আৰু নন লিভিংছৰ মধ্য অৱস্থা বুলি কোৱা হয়। কিয় কোৱা হয়? ভাইৰাছ show both living and non-living characters. When they are outside the host, they are non-living, and as they enter inside host cells, they become living. ভাইৰাছবিলাকে যিহেতু দুইটা কেৰেক্টাৰ শ্ব' কৰে, তাহাঁতি আউটছাইড দ্য হোষ্ট চেলছ নন লিভিং কেৰেক্টাৰ শ্ব' কৰে আৰু ইনচাইড দ্য হোষ্ট চেলছ তাহাঁতি লিভিং কেৰেক্টাৰ শ্ব' কৰে। চ' ভাইৰাছক কি বুলি কোৱা হয়? ইণ্টাৰমিডিয়েট বিটুইন লিভিং এণ্ড নন লিভিং বুলি কোৱা হয়। ঠিক আছে, চ' ভাইৰাছৰ কেনেকুৱা ধৰণৰ লিভিং কেৰেক্টাৰ শ্ব' কৰে? উইদিন দ্য হোষ্ট চেলছ ভাইৰাছ ইজ পজেছ জেনেটিক মেটেৰিয়েল আইদাৰ DNA অৰ RNA। ভাইৰাছবিলাক কি হয়? যিকোনো এটা ধৰণৰ জেনেটিক মেটেৰিয়েল থাকে, তাত আইদাৰ DNA থাকে আৰু আইদাৰ অৰ RNA থাকে। ঠিক আছে, মানে কি হয়? লিভিং কেৰেক্টাৰ সেইটো হয় নাই, DNA আৰু RNA জেনেটিক মেটেৰিয়েল যদি আছে, দেট ইজ লিভিং কেৰেক্টাৰ। দে কেন বি ট্ৰেন্সমিটেড ফ্ৰম ডিজিজ হোষ্ট টু দ্য হেল্ডি ওৱানছ। তাহাঁতি কি হয়? হোষ্ট চেলছৰ পৰা কি কৰিব পাৰে? ডিজিজটো এটা হেল্ডি ওৱানছ বা হেল্ডি চেলছলৈ কি কৰিব পাৰে? ডিজিজটো ট্ৰেন্সফাৰ কৰিব পাৰে। ঠিক আছে, যেনেকৈ আমাৰ কৰোণা ভাইৰাছে কি কৰিব পাৰে? স্প্ৰেড হয়, ডিজিজটো স্প্ৰেড হয় নাই, ভাইৰাছটো স্প্ৰেড হয়। ঠিক আছে, চ' কি কৰিব পাৰে? ভাইৰাছবিলাকে এটাৰ পৰা আন এটালৈ ডিজিজটো ট্ৰেন্সফাৰ কৰিব পাৰে। ঠিক আছে, দে চ' ইৰিটেবিলিটি হুইচ ইজ দ্য কেৰেক্টাৰিষ্টিক ফিচাৰ্ছ অফ লিভিং অৰ্গেনিজমছ। আমি ইৰিটেবিলিটিৰ কথা আমি ফাৰ্ষ্ট চেপ্টাৰটোত পাইছিলোঁ হয় নাই। ইৰিটেবিলিটি কি হয়? আমি লিভিংছবিলাকে কি কৰিব পাৰে? আমি এটা যিকোনো ষ্টিমুলাছ আমি ৰেছপন্স কৰিব পাৰোঁ, আৰু সেই পাৱাৰ বা এই কেপাচিটিটোক আমাক কি বুলি কোৱা হয়? ইৰিটেবিলিটি বুলি কোৱা হয়। আৰু তেনেদৰে কি হয়? ভাইৰাছবিলাকৰো কি হয়? ইৰিটেবিলিটি শ্ব' কৰে। তাহাঁতৰো কি কৰিব পাৰে? তাহাঁতি কিছুমান ষ্টিমুলাছ বা যিকোনো এটা ষ্টিমুলাছ তাহাঁতি কি কৰিব পাৰে? ৰিয়েক্ট কৰিব পাৰে, ৰেছপন্স কৰিব পাৰে। ঠিক আছে, ভাইৰাছ হেভ দ্য এবিলিটি টু ইনফেক্ট। তাহাঁতি কি কৰিব পাৰে? ইনফেক্ট কৰিব পাৰে, যিহেতু তাহাঁতি এটা ডিজিজ কজিং হয়। তাহাঁতি ডিজিজ কজিং যিহেতু পেৰাচাইটছ হয়, তাহাঁতি কি কৰিব পাৰে? তাহাঁতি ইনফেক্ট কৰিব পাৰে। ঠিক আছে, ভাইৰাছ মে বি ৰিগাৰ্ড এজ নন লিভিং বিকজ ভাইৰাছ আৰ ইনাৰ্ট আউটছাইড দ্য হোষ্ট। ভাইৰাছবিলাক কি হৈ থাকে? আউটছাইড দ্য হোষ্ট এক্টিভ নহয় তাহাঁতি। ঠিক আছে, তাহাঁতি কি হয়? ইনচাইড দ্য হোষ্ট চেলতহে তাহাঁতি এক্টিভ হৈ থাকে। চ' ইনাৰ্ট ৱৰ্ডটো ইউজ কৰা হৈছে কেলৈ? তাহাঁতি ইভেন মুভমেণ্টো কৰিব নোৱাৰে, তাহাঁতি নন লিভিংছ হৈ থাকে আউটছাইড দ্য হোষ্ট চেল। ভাইৰাছ আৰ এ চেলুলাৰ, চেল ৱাল এণ্ড চেল মেমব্ৰেইন আৰ এবচেণ্ট ইন দ্য ভাইৰাছ। ভাইৰাছবিলাকৰ কি নাথাকে? চেলছ নাথাকে। চ' এ চেলুলাৰ আৰু তাহাঁতৰ ইভেন চেল ৱালো আৰু চেল মেমব্ৰেইনছো নাথাকে। ঠিক আছে,
দে আৰ ক্ৰিষ্টেলাইজ হয়, যিটো নন লিভিংছৰ কেৰেক্টাৰ্ছ হয়, ঠিক আছে। ভাইৰাছ ডু নট ৰেছপায়াৰ এণ্ড এক্সক্ৰিট, তাহাঁতৰ যি হয় ৰেছপিৰেশ্যন এণ্ড এক্সক্ৰিশ্যনটো কি হয় এবচেণ্ট থাকে। দে ডু নট শ্ব' ফাংচনেল এনাটমি, ফাংচনেল এনাটমি মানে কি হয় তোমাৰ কি হয় ভাইৰাছ কেন নট ফাংচন অন দেয়াৰ অ'ন, হয় নাই, তাহাঁতি কি হয় লিভিং এটা হোষ্ট চেলছৰ ওপৰত ডিপেণ্ড হৈ থাকিব লগা হয়। চ' কি হয় তাহাঁতি নিজকে নিজেই পৰিচালনা কৰিব নোৱাৰে, তাহাঁতি নিজৰ নিজেই কামবিলাক কৰিব নোৱাৰে, উইদাউট হোষ্ট চেলছ তাহাঁতি একো কৰিব নোৱাৰে। চ' তাহাঁতক কি বুলি কোৱা হৈছে দে ডু নট শ্ব' ফাংচনেল এনাটমি, তাহাঁতি কিহৰ ওপৰত ডিপেণ্ড হৈ থাকিব লাগে, এটা লিভিং বা হোষ্ট চেলছৰ ওপৰত তাহাঁতি ডিপেণ্ড হৈ থাকিব লাগে। ভাইৰাছ আৰ ডিপেণ্ডেণ্ট আপন লিভিং অৰ্গেনিজমছ ফৰ দেয়াৰ এক্সিষ্টেঞ্চ, সেইটোৱে কৈছে যে ভাইৰাছবিলাকে কি হয় নিজৰ এক্সিষ্টেঞ্চৰ কাৰণে এটা হোষ্ট চেলছৰ ওপৰত, এটা লিভিং অৰ্গেনিজমছৰ ওপৰত ডিপেণ্ড কৰি থাকিব লগা হয়। দে ডু নট আণ্ডাৰগ' বাইনেৰী ফিজনছ, কি হয় তাহাঁতি বাইনেৰী ফিজনছ শ্ব' নকৰে, যিহেতু কিছুমান লোৱাৰ অৰ্গেনিজমছে কি কৰিব পাৰে বাইনেৰী ফিজনছৰ দ্বাৰা নিজৰ নাম্বাৰটো ইনক্ৰিজ কৰিব পাৰে। চ' এইকেইটা কি হয় ভাইৰাছৰ নন লিভিং কেৰেক্টাৰ্ছ হয়, যাদি ক্ৰিষ্টেল আকৃতিৰ হয়, তাহাঁতি ৰেছপিৰেশ্যন নহয়, তাহাঁতৰ এক্সক্ৰিশ্যন নহয়, কি হয় তাহাঁতি নিজকে নিজে পৰিচালনা কৰিব নোৱাৰে উইদাউট হোষ্ট চেলছ, হয় নাই, তাহাঁতি কিহৰ ওপৰত ডিপেণ্ড হৈ থাকিব লগা হয়, এটা হোষ্ট চেলছৰ ওপৰত ডিপেণ্ড হৈ থাকিব লগা হয়। আউটছাইড দ্য হোষ্ট চেলছ তাহাঁতি নন লিভিং হৈ থাকে, হয় নাই, ইনচাইড দ্য হোষ্ট চেলছে তাহাঁতি কি কৰিব পাৰে তাহাঁতৰ নাম্বাৰটো ইনক্ৰিজ কৰিব পাৰে, হয় নাই। আৰু কি হয় তাহাঁতি ক্ৰিষ্টেল আকৃতিৰ হয় আৰু এ চেলুলাৰ হয়, যিহেতু তাহাঁতৰ লিভিং চেলছ নাই, যিহেতু তোমাৰ লিভিং অৰ্গেনিজমছবিলাক কিহৰ দ্বাৰা গঠিত হয়, চেলছৰ দ্বাৰা গঠিত হয়। আৰু ইহঁতৰ ক্ষেত্ৰত কি থাকে ভাইৰিয়ন থাকে, ঠিক আছে। চ' কি হয় ভাইৰাছে লিভিং কেৰেক্টাৰো শ্ব' কৰিছে আৰু নন লিভিং কেৰেক্টাৰো শ্ব' কৰিছে। চ' ভাইৰাছবিলাকক কি বুলি কোৱা হয় ইণ্টাৰমিডিয়েট বিটুইন লিভিং এণ্ড নন লিভিং বুলি কোৱা হয়, ঠিক আছে। তোমালোকৰ এইটো কুৱেশ্যনে আহে হোৱাই ভাইৰাছেছ কল ইণ্টাৰমিডিয়েট বিটুইন লিভিং এণ্ড নন লিভিং, ঠিক আছে, এনেকুৱা ধৰণৰ কুৱেশ্যন পাবা। চ' তোমালোকে এইখিনি বস্তু এনেকৈ লিখিবা, ঠিক আছে। আৰু কেইটামান বস্তু বেক্টেৰিয়'ফেজ ওৱান টাইপ অফ ভাইৰাছ, সেইখিনি বস্তু মই তোমালোকক নোট হিচাপে হোৱাটছএপত আজি শ্বেয়াৰ কৰিম, তোমালোকে চাবা আৰু যদি কিবা কনফিউজন থাকে, কিবা কুৱেশ্যন থাকে তেনেহ'লে মোক সুধিবা পাৰ্চনেলি, ঠিক আছে। তেনেহ'লে হ'ব দিয়া, থেংক ইউ ভেৰি মাছ।